খুরে গরজে সুন্দর হৃদয় আখাবুরে ধুখেলে অজুহাতে পাখি মেলে ৰুণৰ যদি খাবলৈ মন নাই তেন্তে তাই কেতিয়াও নাখায়। নৰুণ গীতবা তুমি ইহঁত শিক্ষিত, লগতে ইহঁতৰ চাকৰি কৰাৰ অভিজ্ঞতাও আছে। তাৰ পিছতো ইহঁতে দুদিনতো এটা সামান্য ভুল উলিয়াব নোৱাৰিলে। ভুলটো ইয়াতে আছে ছাৰ, এই ধনী মানুহবিলাকৰ লগত না বন্ধুত্ব ভাল না শত্ৰুতা। কিয়? ধনী মানুহৰ গাত কাইট লগা থাকে নে শিং গজা থাকে? কি এইবোৰ জুপি, তই এইবোৰ কি কৈছ? নহয় মানে, খুৰীয়ে দেখিলেতো এনেকৈ ক'লে হয়। মানে অথনি খুৰীয়ে কৈ আছিলে এই ফাল্টু কামবোৰ কৰাৰ কি দৰকাৰ আছিল। ফাল্টু কাম? মই কি ফাল্টু কাম কৰিলোঁ? কাৰোবাক চাহ দিয়াটো ফাল্টু কাম নেকি? গীতুবা, এই ড্ৰাইভাৰ চাইভাৰৰ লগত ইমান এটা মিলা মিছা কৰাটো ভাল কথা নহয়। নহয় মানে, এইটো মোৰ কথা নহয়, খুৰীয়েহে কয়। ৰঞ্জনদা কেৱল ড্ৰাইভাৰে নহয়, কাইলৈৰ পৰা তেখেত মোৰ শিক্ষাগুৰু হ'ব, আৰু শিক্ষাগুৰুৰ ঋণ কেতিয়াও পৰিশোধ কৰিব নোৱাৰি। এই কথাষাৰ মাক তই ভালদৰে বুজাই দিবি। কিন্তু আপুনিতো মোক কাইলৈৰ পৰাহে পঢ়োৱা কথা আছিল, মইতো আজি ৰেডি নহয়। আছিল, কিন্তু মই এতিয়া ফ্ৰী আৰু মোৰ এতিয়া কৰিবলগীয়া একো কামো নাই। ৰুণো শুই গ'ল আৰু আপোনাৰ ফাইনেল এক্সামো আহি পালেহি, গতিকে কিন্তু মই দেখোন আজিৰ পৰা পঢ়াৰ কথা ভবাই নাই। আপুনি যদি মোক কিবা এটা সোধে মই দেখোন একো ক'বই নোৱাৰিম। ভয় খাব নালাগে, মই আজি আপোনাক একো নোসোধো। আপুনি তেনেকুৱা কথা কৈ থাকিলে কিন্তু মই আপোনাৰ ওচৰত পঢ়িব নোৱাৰিম দেই, কৈ দিলোঁ। মই কিবা ভুল ক'লো নেকি? দস্তুৰ মত ভুল কৈছে। কি? কোন শিক্ষকে নিজৰ ছাত্ৰীক আপুনি আপুনি বুলি মাতে? আপুনি যদি মোক আপুনি আপুনি বুলি মাতে, এই কথাটো মোৰ মগজুত টং টংকৈ বাজি থাকিব। গতিকে আজিৰ পৰা আপুনি মোক তুমি বুলি ক'ব আৰু গীতাঞ্জলি বুলি মাতিব। হ'ব বাৰু, এতিয়া আপুনি আপোনাৰ কিতাপখিনি লৈ আহক। আকৌ আপুনি সৰি, এতিয়া যোৱা, কিতাপখিনি লৈ আহ। ঠিক আছে। দেখিলা, নেওঁতা জানিলে অংক কৰিবলৈ কিমান সহজ। অমা, তুমি দেখোন গোটেইখিনি জানাই। তুমি স্কুললৈ গ'লে ছাৰ বাইদেউসকলে তোমাক কিমান মৰম কৰিব। দেউতা, মই স্কুললৈ নাযাওঁ, মোৰ ভয় লাগে। ভয় লাগে? এইটো আকৌ কেনেধৰণৰ কথা? স্কুল যাবলৈ কোনোবা ভয় কৰে নেকি? এইবোৰ দেউতাই দি পঠিয়াইছে। আজি আপোনালোকৰ প্ৰথম দিন,
কিবা বনাইছে নে নাইবা? মিছাতে আপোনালোকক দিগদাৰি দিয়া নিচিনাহে হ'ল। মই আচলতে আনিবলৈ যাবলৈ ওলাইছিলোঁ। গোপীদা, তুমি টিফিন দুটা পাকঘৰতে থৈ যাবা, মই গৈ আছো। হ'ব। মই কি সুধি আছিলো? মনত পৰিছে, অৰুন্ধতী বাইদেউ, আপোনাৰ স্কুললৈ যাবলৈ কিয় ভয় লাগে? নাজানো, মই স্কুললৈ গ'লেই মালৈ মনত পৰে। আগতে মাই মোক সদায় থবলৈ গৈছিল। তোমাৰ মালে বহুত মনত পৰিছে। তুমি মাক বহুত ভাল পোৱা। এতিয়া? এতিয়াও ভাল পাওঁ। মিছা কথা, মই নামানো। মিছা নহয়, মই মোৰ মাক বহুত ভাল পাওঁ। তেনেহলে তুমি মায়ে বেয়া পোৱা কামবোৰ কিয় কৰি আছা? তুমি স্কুল নোযোৱা বুলি গম পালে মায়ে কিমান দুখ পাব কোৱাচোন। মই স্কুললৈ নগ'লে মাইনো ক'ত গম পাব? মা দেখোন মৰি থাকিলে। মানুহ মৰি গ'লে বোলে আমি তেহেঁতক আৰু কেতিয়াও দেখা নাপাওঁ। চোৱাৰোণ, মানুহ মৰি গ'লে আমি দেখা নাপাওঁ সঁচা, কিন্তু তেওঁলোক আমাৰ লগত সদায় থাকে। আমি ক'ত যাওঁ, কি কৰোঁ, সকলোবোৰ তেওঁলোকে গম পাই থাকে। কেনেকৈ? ব'লা, মই দেখাই আছো। ব'লা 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 ব'লা। অ', সময় হ'ল তোমাৰ। মা, কিবা অসুবিধা হৈছে নেকি? আমাৰ অসুবিধা হ'লে একো নহয় দিয়া, তোমাৰ সুবিধা হ'লেই হ'ল আৰু। মা, তেনেকৈ কিয় কৈছা? নকৈ কি কৰিম? এতিয়া অসুবিধা আমাৰহে হৈছে। তেওঁতো প্ৰমোশ্যন লৈ ধুনীয়াকৈ ঘৰৰ পৰা কাম আৰম্ভই কৰি দিছে। এতিয়া পটকৈ তোৰ কাৰণে ড্ৰাইভাৰ এজন ক'ৰ পৰা পাওঁ কচোন? মা, আকাশখনলৈ চোৱা। চাইছো, তাত জিলিকি থকা আটাইতকৈ ধুনীয়া তৰাটো কোন জানা? কোন? তোমাৰ মা। আমি যলৈকে নাযাওঁ কিয়, জোনবাইৰ লগত তৰাবোৰো আমাৰ পাছে পাছে গৈ থাকে, হয়নে নহয় কোৱা? থাকে। এতিয়া গম পালা তোমাৰ মায়ে যে তোমাক সদায় চাই থাকে? দিনতো নেদেখে, দিনত দেখোন আকাশত তৰাই নাথাকে। কোনে কৈছে? আমিহে তৰাবোৰ নেদেখোঁ। সূৰ্যৰ পোহৰে তৰাবোৰ ঢাকি ৰাখে, সেইবাবে আমি নেদেখোঁ। তৰাবোৰ নিজৰ জেগাতে থাকে। তাৰমানে মাই মোক দেখি থাকে? মই কি কৰোঁ কি নকৰোঁ মাই চব গম পাই থাকে? অঁতো, আৰুনো কি? তাৰমানে মাই মই স্কুল নোযোৱাৰ বাবে বহুত বেয়া পাইছে। নাই পোৱা আইজনী, এতিয়ালৈকে নাই পোৱা। কিন্তু কাইলৈৰ পৰা যদি তুমি নতুন স্কুললৈ নোযোৱা, তেতিয়া কিন্তু বেয়া পাব। মই কাইলৈৰ পৰা স্কুল যাম দেউতা। যাবা? এইজনীহে মোক ভাল ছোৱালী ন? দেখিছনে বাৰু, এতিয়ালৈকে দেখা দেখি নাই। হ'ব দিয়া মা, মোৰ দেৰি হোৱা নাই নহয়, অকলশৰীয়া মানুহ। ছোৱালীজনীক ৰেডি কৰোঁতে অলপ সময় লাগিছে চাগে। বাইদেউ, চাবি পাত। অ', সময় হ'ল তোমাৰ। মা, কিবা অসুবিধা হৈছে নেকি? আমাৰ অসুবিধা হ'লে একো নহয় দিয়া, তোমাৰ সুবিধা হ'লেই হ'ল আৰু। মা, তেনেকৈ কিয় কৈছা? নকৈ কি কৰিম? এতিয়া অসুবিধা আমাৰহে হৈছে। তেওঁতো প্ৰমোশ্যন লৈ ধুনীয়াকৈ ঘৰৰ পৰা কাম আৰম্ভই কৰি দিছে। এতিয়া পটকৈ তোৰ কাৰণে ড্ৰাইভাৰ এজন ক'ৰ পৰা পাওঁ কচোন? মা, হ'ব বাইদেউ, আপোনালোকে নতুন ড্ৰাইভাৰ এজন বিচাৰি নোপোৱালৈকে গীতাঞ্জলি কলেজলৈ মই অনা নিয়া কৰিম।
ঠিক আছে দিয়া, তোমাৰ কাৰণে আমি যিমানখিনি কৰিছোঁ তুমিতো মিনিমাম এইখিনি কৰিবই লাগিব দিয়াচোন। গীতাঞ্জলি, মোক 15-20 মিনিট সময় দিয়া, মই লুনক স্কুলত থৈ আহোঁ, তাৰপিছত তোমাক কলেজলৈ লৈ যাম। ৰঞ্জন দা, দুবাৰ দুবাৰ অহা যোৱা কিয় কৰিব লাগে? তাই আমাৰ লগতে যাব পাৰিব। প্ৰথমে তাক স্কুলত নমাই দিলে হ'ল, পাছত মোক কলেজত নমালে হ'ব। ব'লা অৰুণ, ব'লা। তেওঁ চাগে এই গাড়ীত অনা নিয়া অভ্যাসটো কৰাব খোজা নাই। দুদিনৰ পাছত ড্ৰাইভাৰ যেতিয়া ৰাখিম, বাছতে দেখোন ধাক্কা খাই খাই যাব লাগিব। আৰে ৰুণ, তোমাৰ বেনি দুডাল কোনে গুঠি দিলে? মন্দিৰা কৈছিলোৱে কি বেনিডাল গোঠতে হোৱা নাই। দেউতাই কৈছে গুৱাহাটীত বোলে এনেকেই চবে গোটে। দেউতাই তোমাক বেনি নহয় এণ্টেনা গুঠি দিছে। ৰঞ্জন দা, আপুনিও যে আৰু আপুনি পৰা নাই, মোক মাতি দিলেই হ'ল। আপোনাকতো আৰু কিমান দিগদাৰ দিম, আৰু এনেওতো মই এদিন নিজে বেনি গুঠিবলৈ শিকিবই লাগিব। হিজ, আপুনিও যে আৰু সেই বুলি তাইক স্কুলৰ প্ৰথম দিনা আপুনি কাৰ্টুন সজাই লৈ যাব নেকি? ৰুণ, কাইলৈৰ পৰা তুমি মোৰ ওচৰলৈ আহিবা দেই বেনি গুঠিবলৈ। ঠিক আছে। অথনি মাতোতে কিয় নাহিলি? কাৰণ মই তহঁতৰ অৰ্ডাৰ ফলো কৰা কোনো দৰকাৰ নাই। মোৰ মামায়ো তহঁতৰ পৰা আঁতৰত থাকিব দিছে। কি, কিয় মাৰিছা তুমি তাক? মই এতিয়াই মেমক কৈ দিম ৰবা। তুমি আকৌ যোৱা, ইহঁত ভাল লৰা নহয়। কি কৈছ তই? ও বা দেউতা, মোক গহপুর স্কুলখনত কৈছিল এইখন স্কুল বহুত ডাঙৰ। আজিৰ পৰা এইখনেই তোমাৰ স্কুল, তুমি ভালকে পঢ়িব লাগিব, পঢ়ি ডাঙৰ মানুহ হ'ব লাগিব দেই। বল আৰু, তোমাক ক্লাছৰুমত থৈ আহো, তোমালোকৰ স্কুলৰ মেডাম এজনী মোৰ চিনাকি, চিনাকি কৰি দিম বোলা। গীতাঞ্জলি, থেংক ইউ ছ' মাছ, তুমি আমাৰ কাৰণে যিমানখিনি কৰিছা মই কেতিয়াও পাহৰিব নোৱাৰিম। অ' প্লিজ ৰঞ্জন দা, এইবোৰ থেংক ইউ চেংক ইউ কৈ মোক লাজ নিদিব। বোলা আৰু, আৰে তই য'তে ত'তে মোক খুন্দিয়া থাক যে কিয়? অঁ তই ইয়াত? অঁ মোৰ ভাগিনটো ইয়াতে পঢ়ে। তোমালোক যোৱা, মই গৈ আছোঁ। আচ্ছা, মোৰ ছোৱালীকো ইয়াতে এডমিশ্যন দিছোঁ। অঁ ভাল কথা। অঁ বাকী ভালে আছো? আছোঁ ভালে আছোঁ। ঠিক আছে, লগ পাম। ঠিক আছে, যাবি দে। কি হ'ল, ভয় খাইছা? মই আছোঁ নহয়, ভালকে থাকিবা দেই। নালাগে নহয়, অলপ দেরির পাছত দেউতা আহি তোমাক লৈয়ে যাব। কি হল, আমার রুণ স্ট্রং ছোৱালী, তাতে আকৌ আজি নতুন স্কুলত নতুন ফ্রেন্ডস লগ পাব স্কুলত।
তোমার ভালহে লাগিব লাগে। আজি দেউতাক খুনকালে লব আহিব কবা না? ঠিক আছে, মই আজি দেউতাক খুনকালে পঠিয়াই দিম। তুমিও আহিবা দেউতাৰ লগত? ঠিক আছে, ময়ো আহিম। এতিয়া তুমি ক্লাছৰুমলৈ যোৱা, ঠিক আছে? যোৱা। অথনি আপোনাক মই এটা কথা ক'ম বুলি ভাবিছিলোঁ, ৰুণ থকা কাৰণে ক'ব নোৱাৰিম। কি কথা? পুৱা মায়ে আপোনাৰ লগত উচিত ব্যৱহাৰ কৰা নাছিল, তাৰ বাবে মই বহুত লাজ পাইছোঁ। মই আপোনাৰ ওচৰত ক্ষমা বিচাৰিছোঁ, বেয়া নাপাব। তুমি কিয় ক্ষমা খুজিব লাগে? বাদ দিয়া না, ব'লা তোমাৰ কলেজলৈ দেৰি হৈছে। মই জানো ভিতৰি ভিতৰি আপুনি বহুত আঘাত পাইছে। অথনি মাতোতে কিয় নাহিলি? কাৰণ মই তহঁতৰ অৰ্ডাৰ ফলো কৰা কোনো দৰকাৰ নাই। মোৰ মামায়ে তহঁতৰ পৰা আঁতৰত থাকিব দিছে। কি কিয় মাৰিছা তুমি তাক? মই এতিয়াই মেমক কৈ দিম ৰবা। তুমি আকৌ যোৱা, ইহঁত ভাল লৰা নহয়। কি কৈছ তই? মনেৰে উভতি জীৱন বিচাৰি সপোনত মালিতা নিজক পাহৰি যাওঁ বাকেনি কোন বাটেৰে মৰম বুটলি অভিমান।